ইমান কেয়ারলেস কিয়? এজনী সৰু ছোৱালীক এনেকৈ ৰাস্তাত এৰি দিয়ে নেকি? তাকো মুখেৰে মাতিব নোৱাৰা ছোৱালী বাৰুকে ময়ূৰীয়ে পালে বুলিহে, নহ'লে তাইৰ লগত কি হ'লহেঁতেন একো ঠিক নাই। কি কৰি থাকেহে মাক হৈ, যত্ন ল'ব নোৱাৰে যদি ল'ৰা ছোৱালী জন্ম দিয়ে কিয়? আচ্ছা মোক এটা কথা কোৱাচোন, এই ল'ৰাটো যে ধৰা পৰিলে, সি মিনিৰ লগতে পঢ়া নাছিল জানো? অঁ মিনিৰ লগতে পঢ়িছিলে। ইচ ৰাম, ভাবিলেই কেনেকুৱা লাগে চোৱাচোন, ইমান কম বয়সীয়া ল'ৰা আৰু ইমান ভয়ানক অপৰাধৰ লগত জড়িত। মই মাজে মাজে ভাবোঁ জানা, কি যে হ'ব এই জেনেৰেশ্যনটোৰ।